লাইভ আৰলে স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি আৰু আজি সোনাপুৰৰ কচুতলিত পুনৰ প্ৰশাসনে উচ্ছেদ চলাব কেবা দিনিয়া বিৰতিৰ অন্তত প্ৰশাসনে কচুতলিৰ অবৈধ দখলকাৰীৰ বিৰুদ্ধে চলাব উচ্চেদ ইতিমধ্যে উচ্ছেদৰ বাবে আৰক্ষী প্ৰশাসন সাজু হৈ আছে এইখিনিতে জনাওঁ যে 1950 চন তথা ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পাছত অঞ্চলটোত বসতি স্থাপন কৰা সকলোকে প্ৰশাসনে উচ্ছেদ চলাব শেহতীয়াকৈ প্ৰশাসনে চলোৱা উচ্ছেদৰ বিৰুদ্ধে অঞ্চলটোৰ প্ৰায় 50 ঘৰ লোকে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি আবেদনকাৰী লোকসকলৰ বিৰুদ্ধে 30 ছেপ্টেম্বৰ পৰ্যন্ত প্ৰশাসনে উচ্ছেদ নচলায় লক্ষণীয়ভাৱে প্ৰশাসনে উচ্ছেদৰ জাননী জাৰি কৰাৰ পাছতো বহু লোকে ঘৰ বাৰী এৰি যোৱা নাই মূলতঃ এইসকল লোকৰ বিৰুদ্ধে আজি প্ৰশাসনে উচ্ছেদ অভিযান আৰম্ভ কৰিব ইতিমধ্যে তাত সাজু হৈ আছে প্ৰশাসন লোক সাজু হৈ আছে উচ্ছেদ অভিযান আৰু কিছু মুহূৰ্তৰ পিছতে হয়তো আৰম্ভ হ'ব মুঠৰ ওপৰত সাজু হৈ আছে প্ৰশাসন গছুতলিৰ অবৈধ দখলকাৰীৰ বিৰুদ্ধে আজি উচ্ছেদ চলোৱা হ'ব মৌচুম বৈশ্য আছে আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হয় আমি মৌচুমৰ ওচৰলৈ যাম এতিয়া পৰিৱেশ মৌচুমে আমাক দেখুৱাব আৰু জনাব মৌচুম হয় পাপৰি নিশ্চয়কৈ প্ৰশাসনে আজি পুনৰ উচ্ছেদ অভিযান চলাব যি জনজাতীয় আৱেষ্টনীৰ ভূমি যিসমূহ অবৈধ বেদখলকাৰী আছিলে চৰকাৰী ভূমিত বেদখলৰ উচ্ছেদৰ পাছত আজি প্ৰশাসনে যি ম্যাদী মাটি আছে এই ম্যাদী মাটিত উচ্ছেদ চলাব আৰু প্ৰশাসন ইতিমধ্যে সষ্টম হৈছে সাজু হৈ উঠিছে আৰু দেখুৱাই আছোঁ বিশাল বাহিনী আচলতে প্ৰশাসনে লৈ এনেদৰে কচুতলিত প্ৰৱেশ কৰিব আৰু কচুতলিত উচ্ছেদ অভিযান চলাব ইতিমধ্যে এই সোনাপুৰ মিনি ষ্টেডিয়ামত আৰক্ষীৰ কেইবাটাও বাহিনী আচলতে ইয়াতে একত্ৰিত হৈছে আৰু তেওঁলোকে সাজু হৈ আছে আৰু যি প্ৰশাসনৰ যি ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত এই অভিযান চলিব আৰু জিলা প্ৰশাসনৰ আচলতে এই অভিযান যি ম্যাদী মাটি আছে ম্যাদী মাটিত চলিব আজি অভিযান আৰু আমি পূৰ্বতে উল্লেখ কৰিছিলোঁ যে যিসকল আচলতে বেদখলকাৰী আছিলে জনজাতীয় আৱেষ্টনীৰ চৰকাৰী ভূমি বেদখল কৰিছিল তেওঁলোকক ইতিমধ্যে উচ্ছেদ কৰিছে প্ৰশাসনে কিন্তু ম্যাদী মাটিত উচ্ছেদ কৰা হোৱা নাছিলে আৰু আজি ম্যাদী মাটিত উচ্ছেদ চলাব প্ৰশাসনে আৰু যি ক'ব লাগিব যে ন্যায়ালয়ৰ যি এক সকাহ দিছিলে তাৰ পাছত আচলতে যি যি জিলা আচলতে যি ডি চি অফিচত আচলতে তেওঁলোকৰ নথিপত্ৰসমূহ পৰীক্ষণৰ এক ব্যৱস্থা কৰিছিলে তাৰ পাছত পৰীক্ষা নিৰীক্ষাৰ অন্তত কেইদিনমান আচলতে বিৰতিৰ পাছত আকৌ পুনৰ প্ৰশাসনে যি জৰীপ চলাইছিল গোটেই আচলতে তেওঁলোকৰ নথিপত্ৰসমূহ দেখুৱাই আছে পৰিৱেশ দণ্ডাধীশে আচলতে নথিপত্ৰসমূহ পৰীক্ষা কৰি আছে তেওঁলোকে আচলতে কাৰ কাৰ ঘৰ ভাঙিব বা কোন ঘৰ ভাঙিব কোনটো নাভাঙিব পাপৰি উল্লেখ কৰিব লাগিব যিসকল লোক আচলতে জনজাতীয় আৱেষ্টনী গঠন কৰাৰ আগত বসবাস কৰিছিলে সেইসকল ঘৰৰ লোক উচ্ছেদ নহ'ব আৰু যিসকলে জনজাতীয় আৱেষ্টনী বেল্ট এণ্ড ব্লক গঠন কৰাৰ পাছত আচলতে এই অঞ্চলত যি ভূমি যি আছিলে বসবাস কৰিছিলে সেই বাসগৃহসমূহ উচ্ছেদ চলাব আৰু দেখুৱাই আছোঁ পৰিৱেশ প্ৰশাসন সষ্টম হৈ আছে তেওঁলোকে নথিপত্ৰ সাজু কৰিছে কেমেৰাত এয়া তেওঁলোকে নথিপত্ৰ পৰীক্ষা কৰি থকা দৃশ্য কি নথিপত্ৰ তেওঁলোকে পৰীক্ষা কৰি আছে হয় নিশ্চয়কৈ ৰাজচক্ৰ বিষয়া তথা দণ্ডাধীশসকল আছে প্ৰশাসনীয় তেওঁলোকে আচলতে যিসকল আচলতে 23-28 বা যিসকল ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন হোৱাৰ আগৰ লোক আছে তেওঁলোকক উচ্ছেদ নচলায় কিন্তু আচলতে তাৰ পাছত যিসকল লোক আহিছে সেই স্থানত আচলতে উচ্ছেদ চলিব আৰু আৰক্ষী আৰু প্ৰশাসনৰ লোকে এই যে 50 ঘৰ লোকে তেওঁলোকে যে আবেদন কৰিছিল আৰু তেওঁলোকক বৰ্তমান তেওঁলোকক যিহেতু উচ্ছেদ নচলায় গতিকে সেই কাগজ পত্ৰখিনি তেওঁলোকে 1923 চনৰ পৰা আছোঁ বুলি যিহেতু জনাইছিলে গতিকে সেই স্থগিতাদেশ তেওঁলোকৰ কাৰণে জাৰি কৰা হৈছিলে আৰু সেইখিনি নথি পত্ৰ হয়তো প্ৰশাসনে বৰ্তমান চালি জাৰি চাই আছে হয়নে ইয়াৰ পিছত উচ্ছেদ চলাব নিশ্চয়কৈ প্ৰশাসনে আচলতে চালি জাৰি চাই আছে সম্পূৰ্ণ দিশটো যে কেনেদৰে কাৰ ঘৰ আচলতে তাত বসবাসৰ মানে যি নথিপত্ৰ সম্পূৰ্ণ যি বৈধভাৱে আছে তেওঁলোকক আচলতে উচ্ছেদ নচলে পুনৰবাৰ কৈছোঁ কিন্তু যিসকলে আচলতে যি বেল্ট এণ্ড ব্লক গঠন হোৱাৰ পাছত আহিছে তেওঁলোকক উচ্ছেদ চলোৱা হ'ব প্ৰশাসন সম্পূৰ্ণ সষ্টম হৈ আছে আৰু প্ৰশাসনে উচ্ছেদৰ কিছু মুহূৰ্তৰ পাছত আচলতে সম্পূৰ্ণ কচুতলিলৈ এই যি বৃহৎ দল আৰক্ষী বাহিনীৰ বৃহৎ দল আচলতে প্ৰৱেশ কৰিব সেই অঞ্চলটোত আৰু এয়া যি আচলতে পুনৰবাৰ কৈছোঁ যে এই বৃহৎ বাহিনী কচুতলিত আচলতে প্ৰৱেশ কৰিব এই বৃহৎ বাহিনী আৰক্ষীৰ বৃহৎ বাহিনী আৰু এফালৰ পৰা আচলতে
যিসকল অবৈধভাৱে বসবাস কৰিছে বা যিসকলে জনজাতি আৱেষ্টনীৰ ভূমিত ম্যাদী মাটিত আচলতে আছে তেওঁলোকক এফালৰ পৰা উচ্ছেদ চলাব আজি প্ৰশাসনে ইতিমধ্যে কেইবাদিনো আচলতে সেই স্থানত আমি দেখুৱাইছিলোঁ পূৰ্বতে যে ৰঙা ষ্টিকাৰ লগাইছে যিসকল উচ্চৰিত হ'ব লগা অভিযোগ উঠিছিলে কালি যিহেতু বহু লোকে জোৰ সমদল উলিয়াইছিলে কৈছিলে যে যিহেতু এই সময় এই দহটা দিন যিহেতু উচ্ছেদ চলাবলৈ দিয়া হোৱা নাছিলে বা স্থগিত ৰখা হৈছিলে তেনে সময়তে যিসকলে তাৰ পৰা আঁতৰিও গৈছিলে তেনেকুৱা বহু লোক আকৌ আহিছে বুলি কৈছে সেই সন্দেহৰ ক্ষেত্ৰত কি খবৰ আছে আপোনাৰ হাতত হয় নিশ্চয় এই ক্ষেত্ৰত অভিযোগ উত্থাপন হৈছিল যে স্থানীয় কিছু দল সংগঠনে তেওঁলোকে মন্তব্য কৰিছিল যে আচলতে সেই স্থানত কিছু লোক যি ইতিমধ্যে উচ্ছেদিত হ'ল আৰু ন্যায়ালয়ৰ এক যি আবেদনৰ ক্ষেত্ৰত আচলতে তেওঁলোকে কিছু তাত বসবাস কৰিব পাৰে নেকি পুনৰ তেনেধৰণৰ এক হয়তো তেওঁলোকে আশা লৈ পুনৰ সেই স্থানলৈ সোমাই অহাৰ অভিযোগ উত্থাপন হৈছিলে মজম আমি গোটেই ভিজুৱেল যদি আপুনি দেখুৱায় যে এতিয়া চৰকাৰ প্ৰশাসন তাত প্ৰশাসনৰ লোক তাত আছে আৰু প্ৰশাসনৰ লোক বহুত তাত দেখিবলৈ পোৱা গৈছে তেওঁলোক সম্পূৰ্ণৰূপে সাজু হৈ আছে আৰু কিছু সময় পিছতে হয়তো এই উচ্ছেদ অভিযান চলাব মৌচুম আমি দেখুৱাই গৈছোঁ প্ৰথমতে আমি দেখুৱাইছোঁ শ শ আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ জোৱান তাত মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহওক তেওঁলোকৰ যিখিনি নথি পত্ৰ আগতেই কৈছোঁ মৌচুমেও ইতিমধ্যে কৈছে যে 1923 চনৰ যিখিনি বা ট্ৰাইবেল বেল্ট হোৱাৰ আগৰ যিখিনি লোক তাত বসবাস কৰি আহিছিলে বা তেওঁলোকৰ প্ৰজন্ম অনুযায়ী প্ৰজন্ম তেওঁলোকে বসবাস কৰি আহিছে তেওঁলোকৰ যিখিনি নথি পত্ৰ সেয়া দেখুওৱা হৈছে আৰু এটা কথা মৌচুম এবাৰ আকৌ আপোনাৰ ওচৰলৈ আহিছোঁ যে যিখিনি ৰঙা দাগ দি থোৱা ঘৰ আছিলে আজি সেইসমূহ ঘৰ উচ্ছেদ কৰা হ'ব নেকি হয় পাপৰি যিসকলৰ আচলতে সেই জনজাতীয় আৱেষ্টনীৰ ভূমিত যি ম্যাদী মাটিত বসবাস কৰিছিলে কিন্তু তেওঁলোকে আচলতে জনজাতীয় আৱেষ্টনীৰ যি সংৰক্ষিত অঞ্চল সেই অঞ্চলত আচলতে বসবাসৰ বাবে তেওঁলোকৰ যোগ্যতা নাই আৰু তেওঁলোকৰ ঘৰসমূহত আচলতে প্ৰশাসনে এনেদৰে ৰঙা ষ্টিকাৰ লগাই দিছিলে আৰু এই ৰঙা ষ্টিকাৰ লগোৱা ঘৰ বাসগৃহসমূহত উচ্ছেদ চলাব আজি প্ৰশাসনে আৰু মৌচুম মানুহ আছে নে নে তেওঁলোকে ইতিমধ্যে তেওঁলোকে যিহেতু জানিছে তেওঁলোকক এখন নটিচ দিয়া হৈছে বা ৰঙা ষ্টিকাৰ লগোৱা হৈছে গতিকে তেওঁলোক আঁতৰি গৈছেনে নিজে নিজে নে তেওঁলোক আছেই তাতে হয় বাপৰে এই ক্ষেত্ৰত ক'ব লাগিব কিছুসংখ্যক লোকে আচলতে তেওঁলোকে বুজি উঠিছে যে এই স্থানত খালী কৰিব লাগিব আৰু কিন্তু কিছু একাংশ আকুৰগোজ মনোবৃত্তি আমি পুনৰ পূৰ্বতে আচলতে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বা দেখুৱাইছিলোঁ তেওঁলোকৰ মন্তব্য যে তেওঁলোকে আচলতে কোনো কাৰণত সেই বাসস্থান এৰি নাযাওঁ বুলি কৈছিল কিন্তু একাংশ লোকে আচলতে ইতিমধ্যে বাসগৃহসমূহ খালী কৰি সেই স্থানৰ পৰা গৈছে কিন্তু আজিৰ দিনটোতো তাত আছে অথচ তেওঁলোকে জানে যে তেওঁলোকক উচ্ছেদ চলোৱা হ'ব তেতিয়াহ'লে তেওঁলোকেও চাগে তেওঁলোকে নিজাববীয়াকৈ হয়তো বাধা প্ৰদান কৰাৰ এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে অৰ্থাৎ আজিৰ দিনটোত এই আৰক্ষী প্ৰশাসনৰ লোক যে তাত উপস্থিত হৈ আছে মৌচুম গতিকে তেওঁলোকৰ বাবেও এটা প্ৰত্যাহ্বানেই হ'ব যদি তেওঁলোকে বাধা প্ৰদান কৰে বা এটা অপ্ৰীতিকৰ পৰিস্থিতি মই সেইটোৱে বুজাবলৈ কৈছোঁ হয় হয় নিশ্চয় নিশ্চয়কৈ পাপৰি আমি পূৰ্বতে দেখিছিলোঁ যে উচ্ছেদৰ সময়ছোৱাত আচলতে এনেকুৱা এক অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছিল শিলগুটি দলিয়াইছিল প্ৰশাসনৰ লোকলৈ আৰক্ষীৰ লোকলৈ কেইবাগৰাকী আৰক্ষীৰ লোক আহত হৈছিল দণ্ডাধীশ আহত হৈছিল সোণাপুৰ ৰাজচক্ৰ বিষয়াগৰাকীও আহত হৈছিলে আৰক্ষীৰ বহুসংখ্যক লোক আহত হৈছিলে আচলতে তেনে এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে যাৰ পৰিপ্ৰেক্ষিতত আজি প্ৰশাসন সম্পূৰ্ণ সষ্টম হৈছে প্ৰশাসনে বৃহৎ আৰক্ষীৰ এক দল আচলতে মোতায়েন কৰিছে কেইবাটাও বেটেলিয়ন আচলতে ইয়াতে একত্ৰিত হৈছে আৰু যিখিনি আপুনি দৃশ্য দেখুৱাইছে তাত আৰক্ষী অৰ্ধসামৰিক লোক সম্পূৰ্ণৰূপে সাজু হৈ আছে সেই দৃশ্য আমি দেখিছোঁ মৌচুম কিন্তু যিসকল লোক আছে তেওঁলোক কেনেবাকৈ ওলাই আহিছে নেকি তাত থকা যিসকল লোক আছে ইমান যি আমি আকৌ কৈছোঁ যে অবৈধ বেদখলকাৰী তেওঁলোক কেনেবাকৈ ওলাই আহিছে নেকি বাহিৰলৈ বা তেনেকুৱা লোক আছে নেকি যাৰ পৰা ভাষ্য সংগ্ৰহ কৰিব পৰা যায় হয় নিশ্চয়কৈ পাপৰি আমি কচুটনি অঞ্চলত কিছু মুহূৰ্তৰ আগলৈকে গৈছিলোঁ আৰু তাত দেখিছিলোঁ যে একাংশ আচলতে মহিলা শিশুসহ তেওঁলোকে আচলতে বিভিন্ন বাহনত সেই স্থানৰ পৰা ওলাই অহা দেখিবলৈ পোৱা গৈছিলে কিন্তু আচলতে আমি বৰ্তমান সোণাপুৰ মিনি ষ্টেডিয়ামত উপস্থিত আছোঁ য'ত আচলতে আৰক্ষী প্ৰশাসনে কুচকাৱাজ কৰিছে কেনেদৰে আচলতে তেওঁলোকৰ আজিৰ এই অভিযানটো চলিব সেই দৃশ্য আমি দেখুৱাই আছোঁ বৰ্তমান সোণাপুৰ মিনি ষ্টেডিয়ামৰ এই দৃশ্য সোণাপুৰ মিনি ষ্টেডিয়ামত প্ৰশাসন আৰু আৰক্ষীয়ে সষ্টম হৈ কেনেদৰে আচলতে তেওঁলোকৰ অভিযান চলাব সেই বিষয়ে পৰিকল্পনা কৰিছে আৰু ইয়াৰ পৰা পৰিকল্পনা কৰি কচুতলি অঞ্চলত প্ৰৱেশ কৰি তেওঁলোকে উচ্ছেদ অভিযান চলাব মৌচুম আৰু অৰ্থাৎ তেওঁলোকে ইয়াৰ পৰা ৰাওনা হ'ব তাৰপিছত কচুতলিত যাব কচুতলিত গৈ তেওঁলোকে উচ্ছেদ অভিযান চলাব আৰক্ষী অৰ্ধসামৰিক বাহিনী এনেধৰণে সাজু হৈ আছে সষ্টম হৈ আছে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হ'বলৈ নিদিয়ে মৌচুম আৰু এটা কথা আপোনাৰ পৰা এতিয়া জানিম আমি এইখিনি কথা ইতিমধ্যে জনালোঁ আৰু এটা কথা জানিম যে আপুনি যেতিয়া কচুতলি গৈছিলে তাত একাংশ লোকে ইতিমধ্যে তালি টোপোলা বান্ধি তাৰ পৰা আঁতৰিয়ে গৈছে মৌচুম হয় নিশ্চয়কৈ
যি তালিটোপোলা বান্ধি একাংশ লোকে আচলতে সেই স্থান ত্যাগ কৰিছে, যিসকলে আচলতে জানি উঠিছে যে বুজিছে যে আমি এই স্থান ত্যাগ কৰিবই লাগিব আৰু তাৰ বিকল্প নাই, সেই তেনে ক্ষেত্ৰত আচলতে সেইসকল লোকে সেই স্থান ত্যাগ কৰিছে। আৰু যি প্ৰশাসনীয় উচ্চস্তৰীয় বিষয়া আছে, আমি অতিৰিক্ত দণ্ডাধীশ আছে, তেওঁলোকৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম। কিন্তু পাপৰি এটা কথা উল্লেখ কৰিবলৈ যে প্ৰশাসনৰ আচলতে একাংশ লোকে কৈছে কোনো ধৰণৰ মন্তব্য এতিয়া দিয়াৰ পৰা বিৰত আছে, যদিও আমি পুনৰ এই স্থান দেখুৱাই আছোঁ যে এই দণ্ডাধীশ সাজু হৈ আছে, হাতত এটা মাইক লৈ যি তেওঁ সাজু হৈছে, আৰু নিশ্চয়কৈ কিছু মুহূৰ্তৰ পাছত হয়তো তেওঁ সকলোকে আহ্বান জনাব যে একত্ৰিতভাৱে সেই স্থানত, কচুতলীৰ সেই স্থানত প্ৰৱেশ কৰিব। নিশ্চয়কৈ তেওঁলোকে এয়া দেখুৱাইছো প্ৰশাসনৰ যি এডিচি গৰাকী আছে, অতিৰিক্ত তেওঁলোকে এটা এটা টীম কৰি তেওঁলোকে আগবাঢ়িছে, তেওঁলোকে নেতৃত্ব লৈছে, এগৰাকী এগৰাকী আৰক্ষীয়ে নেতৃত্ব লৈছে, লৈ তেওঁলোকে আগবাঢ়িছে। মৌচুমে আমাক দেখুৱাইছে ভিজুৱেলছ, আৰু এতিয়া তাত ঘোষণা কৰি থকা হৈছে, মাইক লৈ ঘোষণা কৰিছে। এতিয়া আৰক্ষীৰ এটা এটা টীম, এটা এটা দল তেওঁলোকে এনেধৰণে আগবাঢ়িব, কচুতলীত প্ৰৱেশ কৰিব, আৰু তাৰপিছত তেওঁলোকে উচ্ছেদ অভিযান আৰম্ভ কৰিব। দেখুৱাই আছো পৰিৱেশ, অতিৰিক্ত উপায়ুক্তগৰাকীয়ে ইতিমধ্যে ঘোষণা কৰি আছে তেওঁলোকৰ বিভিন্ন দলসমূহক বিভিন্ন চেক্টৰত আচলতে ভাগ কৰি তেওঁলোকে দলসমূহক সাজু হ'বৰ বাবে আহ্বান জনাইছে। পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাই আছোঁ সোণাপুৰ মিনি ষ্টেডিয়ামৰ এই দৃশ্য। প্ৰশাসনৰ সষ্টম হৈছে, আৰক্ষীৰ সষ্টম হৈছে, আৰু কিছু মুহূৰ্তৰ পাছত কচুতলীত উচ্ছেদ চলিব, আৰু অতিৰিক্ত উপায়ুক্তগৰাকীয়ে বিভিন্ন পক্ষ আচলতে বিভিন্ন যি তেওঁলোকৰ বিভাগ আছে সেইসমূহক সাজু হৈ থাকিবলৈ আহ্বান জনাইছে। তেওঁলোকে সাজু হৈ থাকিবলৈ আহ্বান জনোৱাৰ সমান্তৰালভাৱে যিহেতু আৰু কিছু মুহূৰ্তৰ পিছতে ৰাওনা হ'ব এটা এটা দল কৰি, ইতিমধ্যে আমি কৈছোঁ এটা ঘোষণা কৰি থকা হৈছে আৰু ঘোষণা অনুযায়ী তেনেধৰণে আগবাঢ়িব। এয়া সোণাপুৰৰ মিনি ষ্টেডিয়ামৰ পৰা আমাক দেখুৱাই গৈছে, মৌচুমে দেখুৱাই গৈছে, আৰু সম্পূৰ্ণৰূপে সাজু ইয়াত দেখিবলৈ পোৱা গৈছে, তেওঁলোকে সম্পূৰ্ণৰূপে সাজু হৈছে। ইয়াত মহিলা আৰক্ষীৰ লোকো আছে, কাৰণ তাত যিসকল মহিলা আছে, শিশু আছে, গতিকে সেইবাবে মহিলা আৰক্ষীৰ দল আছে, শ শ আৰক্ষী অৰ্ধসামৰিক বাহিনী ইয়াত দেখিবলৈ পোৱা গৈছে। এওঁলোকে এতিয়া নিজৰ নিজৰ টীম অনুযায়ী এটা এটা দল হৈ তেওঁলোকৰ নেতৃত্ব দিব একো একোগৰাকী আৰক্ষীৰ লোকে, আৰু তাৰপিছতে তেওঁলোকে এনেধৰণে তালৈ ৰাওনা হ'ব, কচুতলীলৈ ৰাওনা হ'ব, আৰু কচুতলীত আজি উচ্ছেদ অভিযান চলাব। মৌচুমে আপুনি লাইনতে আছে, কচুতলীত উচ্ছেদ অভিযান চলাব। ইতিমধ্যে মৌচুমে আমাক কৈছে যে কচুতলীৰ পৰা একাংশ লোকে তেওঁলোকে বুজি উঠিছে যে তেওঁলোকে যাবই লাগিব, গতিকে তেওঁলোকে আজিৰ দিনটোতো সেই স্থান ত্যাগ কৰিছে। কিন্তু তাৰ মাজতে অন্য একাংশ লোক যি ইতিমধ্যে যে এই দহটা দিনৰ এটা বিৰতি দেখিবলৈ পায়, তেওঁলোক আকৌ সেই অবৈধভাৱে সেই স্থানত আহি উপস্থিত হৈছিলহি। যিবোৰ দল সংগঠনে ইতিমধ্যে অভিযোগ আনিছে তেওঁলোকৰ দৃষ্টিত পৰিছে আৰু তেওঁলোকে কালি দিনটোত জোৰ সমদল উলিয়াইছিলে। আজি আকৌ উচ্ছেদ অভিযান চলিব, এয়া আমি দেখুৱাইছোঁ, আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লোক সাজু হৈছে। মৌচুম আকৌ আহিছোঁ আপোনাৰ ওচৰলৈ। হয় পাপৰি, নিশ্চয়কৈ এয়া দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰত যে আৰক্ষী আচলতে যিসমূহ আচলতে তেওঁলোকৰ প্ৰতিৰক্ষাৰ বাবে আচলতে তেওঁলোকে নিজক সুৰক্ষিত কৰিবৰ কাৰণে যিসমূহ আচলতে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে বস্তু লাগে সেইসমূহ আচলতে সাজু হৈ আছে। বিভিন্ন সামগ্ৰী আছে তাৰ ভিতৰত, আচলতে সেইসমূহ সামগ্ৰী লৈছে আৰু দেখুৱাইছোঁ পৰিৱেশ। লাঠি আৰক্ষীৰ বাবে সাজু কৰি অনা হৈছে, নতুন লাঠি আচলতে সাজু কৰি অনা হৈছে আৰু তেওঁলোকক বিলাই দিয়া হৈছে ইয়াতে আৰক্ষী লোকসকলক, আৰু ঢাল হিচাপে আচলতে তেওঁলোকক বিভিন্ন সামগ্ৰী দিছে যে যি যদি কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় তাৰ বাবে আৰক্ষীসকল যেন সুৰক্ষিত থাকে তেনেধৰণৰ এক ব্যৱস্থাও গ্ৰহণ কৰিছে। সুৰক্ষাৰ ক্ষেত্ৰতো আচলতে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তেওঁলোকে ইতিমধ্যে দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰত যে তেওঁ আৰক্ষী পূৰ্ণ সাজু সষ্টম, আৰু প্ৰশাসনৰ লোকসকলে আচলতে বিভিন্ন চেক্টৰত ভাগ কৰি যি অতিৰিক্ত উপায়ুক্তগৰাকীয়ে ঘোষণা কৰি আছে বিভিন্ন যে কোন ক'ত কোন পাৰ্টীৰ মানে আচলতে কোনটো দল আচলতে কোন অঞ্চলত যাব তেনেকুৱা ধৰণৰ বিভিন্ন চেক্টৰত ভাগ কৰিছে। তেওঁলোকে সম্পূৰ্ণ সষ্টম হৈ সেই অঞ্চলত প্ৰৱেশ কৰিব আৰু যি মহানগৰ আৰক্ষীৰ যথেষ্ট আচলতে উচ্চ পৰ্যায়ৰ বিষয়া বৰ্তমান সোণাপুৰ মিনি ষ্টেডিয়ামত উপস্থিত আছে, প্ৰশাসনৰ অতিৰিক্ত উপায়ুক্ত উপস্থিত আছে, সোণাপুৰ ৰাজহচক্ৰ বিষয়া, সোণাপুৰ ৰাজহচক্ৰ বিষয়াৰ যি সংলগ্ন দণ্ডাধীশসকল উপস্থিত আছে, আৰু
সম্পূৰ্ণ সষ্টম হৈ আছে তেওঁলোক আচলতে কিছু মুহূৰ্তৰ পাছতে কচুতলিত পুনৰ উচ্চেদ চলিব আৰক্ষীৰ উপ আয়ুক্তগৰাকীও আছে বিভিন্ন আচলতে উচ্চপদস্থ আৰক্ষীৰ বিষয়াসকল বিভিন্ন পদবীত থকা বিষয়াসকল আৰু তেওঁলোকে কিছু মুহূৰ্তৰ পাছতে আচলতে কচুতলি অঞ্চলত প্ৰৱেশ কৰিব আৰু জে চি বিৰে আচলতে যি এফালৰ পৰা আচলতে যিসমূহ বাসগৃহত ইতিমধ্যে ৰঙা চিহ্ন দিয়া আমি দেখুৱাইছিলোঁ ৰঙা চিহ্ন যি ষ্টিকাৰ লগাই দিছিলে সেই ষ্টিকাৰসমূহ লগোৱাৰ পাছত আচলতে সেই বাসগৃহসমূহ পুনৰ উল্লেখ কৰিছোঁ যে কেইবাদিনো আচলতে তেওঁলোকৰ এক প্ৰক্ৰিয়া আছিলে যে কোনটো বাসগৃহ উচ্চেদ হ'ব কোনটো নহ'ব আৰু সেই প্ৰক্ৰিয়া আচলতে কেইবাদিনো লাগিছিলে দণ্ডাধীশগৰাকী সোণাপুৰ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত সেই ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু তেওঁলোকে চিহ্নিত কৰিছিল কোনটো ঘৰ আচলতে আৰু যেতিয়া তেওঁলোকে ৰাওনা হ'ব কচুতলিত উপস্থিত হ'ব আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম এতিয়া ধন্যবাদ ইফালে সোণাপুৰৰ কলংপাৰত পুনৰ খিলঞ্জীয়াসকলে কালি নিশাৰ ভাগত প্ৰতিবাদী কাৰ্যসূচী ওলাই জোৰ সমদল কৰি শতাধিক লোকে বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ হুংকাৰ দিয়ে বিগত এটা পক্ষীক ধৰি সোণাপুৰৰ কচুতলিৰ উচ্ছেদক লৈ উত্তাল হৈ আছে ডিমৰীয়া শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে 30 ছেপ্টেম্বৰ পৰ্যন্ত উচ্ছেদত স্থগিতাদেশ জাৰি কৰাৰ পিছতে একাংশ বেদখলকাৰী কচুতলিত পুনৰ বসতি স্থাপনৰ চেষ্টা চলোৱাৰ অভিযোগেৰে স্থানীয় দল সংগঠনৰ নেতৃবৃন্দই জোৰ সমদল উলিয়ায় ডিমৰীয়াৰ কচুতলিত উচ্ছেদৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ উচ্ছেদ সম্পূৰ্ণ নোহোৱা পৰ্যন্ত প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ স্থানীয় লোকৰ আমি সকলোৱে জানিছোঁ যে ডিমৰীয়াত বৰ্তমান উচ্ছেদিত কাৰ্যসূচী চলি আছে চৰকাৰ চলাইছে এই উচ্ছেদিত মানে কাৰবাৰ চলি থাকোঁতে চৰকাৰৰ পৰা এটা ইতিহাস এতিয়া এটা নিৰ্দেশনা আহিছে কৰ্টৰ পৰা যে ইয়াত এটা যিসকল মানুহ যিসকল ব্যক্তি কিছুমানৰ মানে ম্যাদী পত্তা পাইছে সেই পত্তা পোৱা মানুহবিলাক তেওঁলোকে লিগেল বুলি কৈছে আৰু লিগেল বা দাবী কৰাবিলাকক চৰকাৰক অহা 30 তাৰিখৰ ভিতৰত তেওঁলোকক সঠিক তথ্য দিবৰ কাৰণে দাবী জনাইছে কিন্তু এই সুযোগ লৈ পেলাই একাংশ মানুহে পুনৰ তেওঁলোকক আকৌ পুনৰ সংস্থাপন কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে আৰু আমি জানিছোঁ যে যিসকল মানুহ ঘূৰি গৈছিল সসন্মানে ইয়াৰ পৰা এৰি গৈছিল সেই মানুহবিলাক তেওঁলোকে পুনৰ মাতি পেলাই ইয়াত আকৌ সংস্থাপন কৰিবৰ কাৰণে ৰাখিবৰ কাৰণে চেষ্টা চলাইছে আমি সাৱধান কৰিছোঁ আৰু ডিমৰীয়াবাসী ৰাইজে আমি চৌ দিশে পহৰা দিছোঁ চাইছোঁ তেওঁলোকক চিনি পাইছোঁ গতিকে ইয়াৰ পৰা আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেওঁলোক ইয়াৰ পৰা যাবই লাগিব চৰকাৰৰ যিহেতু তেওঁ চৰকাৰে তেওঁলোকক ইলিগেল বুলি পেলাই জ্ঞান কৰিছে গতিকে ইয়াৰ পৰা যাব লাগে আৰু যিসকলে ইয়াৰ বদমাচি কৰি পেলাই সেই মানুহবিলাকক ৰাখিব বিচাৰিছে তেওঁলোকক সাৱধান কৰি পেলাই কৈছোঁ আৰু অতি শীঘ্ৰে তেওঁলোকক চৰকাৰে তেওঁলোকক কৰায়ত্ব কৰি পেলাই উচিত শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ আজি GMCHত মনোনীত পৰীক্ষা কৰা হ'ব মঙলদৈ পদুমপুখুৰী হাইস্কুলত সহপাঠীৰ আক্ৰমণত মৃত্যু হোৱা ভৱেশ ডেকাৰ মৃতদেহ ফৰেন্সিক দলৰ উপস্থিতিত কৰা হ'ব মৰণোত্তৰ পৰীক্ষা ইতিমধ্যে ছাত্ৰজনক প্ৰহাৰৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা 3 ছাত্ৰক আজি আদালতত হাজিৰ কৰোৱা হ'ব আনহাতে ঘটনা সন্দৰ্ভত সোধা পোছাৰ বাবে 7 গৰাকী শিক্ষক শিক্ষয়িত্ৰী 8 ঘণ্টা ধৰি সোধা পোছাৰ অন্তত তেওঁলোকক ঘৰলৈ যাবলৈ দিয়া হয় উল্লেখযোগ্য যে সোমবাৰে দৰঙৰ পদুমপুখুৰী হাইস্কুলৰ সহপাঠীৰ প্ৰহাৰত মৃত্যু হৈছিল ভৱেশ ডেকা নামৰ এজন 9ম শ্ৰেণীৰ ছাত্ৰৰ ইতিমধ্যে ঘটনা সন্দৰ্ভত 3 ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে 10ম শ্ৰেণীৰ ছাত্ৰৰ প্ৰহাৰত মৃত্যু হৈছিল 9ম শ্ৰেণীৰ ভৱেশ ডেকাৰ কি পৰিপ্ৰেক্ষিতত ঘটনাটো আমি জানিব লাগিব এজনে কৈছে মানে তাৰ যিজনে পঢ়া মানে যিজনে মাথা কৰিছে ল'ৰাই সেইজনে কৈছে যে আমি ৰিমোট কৰিছোঁ তিনিগৰাকীকৈ 10ম শ্ৰেণীৰ ছাত্ৰ আৰু যিগৰাকী মৃত্যু হৈছে তেওঁ হ'ল 9ম শ্ৰেণীৰ ছাত্ৰ কেইবাদিনৰ আগৰ পৰা তেওঁলোকৰ মাজত বাক বিতণ্ডা চলি আছিল মাৰপিট কৰিবৰ বাবে বহুবাৰ তেওঁক ভাবুকি প্ৰদান কৰা হৈছিলে এই 9ম শ্ৰেণীৰ ছাত্ৰগৰাকীক তেওঁ পিতৃৰ সৈতে কথাখিনি পাতিছিলেও এটা হোৱাটছএপ টিউশ্যন গ্ৰুপতো তেওঁ এই গোটেই কথাখিনি কৈছিলে যে তেওঁক তেওঁৰ জ্যেষ্ঠ ছাত্ৰই মাৰপিট কৰিছে বা তেওঁক ভাবুকি প্ৰদান কৰিছে আৰু লগতে এই কথাও উল্লেখ কৰিছিলে যে তেওঁক কিছু নামেৰে জোকাইছিল আৰু এই গোটেই কথাবোৰৰ পিছতে এই শোকাবহ ঘটনাটো সংঘটিত
আয়োজিত হল এই মুহূর্তত ফোনযোগে সংযুক্ত হয়েছে নবজ্যোতির সঙ্গে নবজ্যোতি গোটে ঘটনাটা ইতিমধ্যে জানা গেছে কিন্তু আজির দিনট ইতিমধ্যে কোয়া হয়েছে যে মরণোত্তর পরীক্ষা করা হব এই গোটে কথাখিনি সামরি জানি নিশ্চয়ভাবে পাপড়ি সমগ্র ঘটনাক লো জেলাখনতে আসলে শোকর ছাপ পড়েছে যেহেতু এগারী নবমান শ্রেণীর ছাত্রক আসলে সময়ে ময়ে হত্যা করা হচ্ছে সমগ্র ঘটনাক লো আরক্ষী তদন্ত অব্যাহত রাখিছে লগতে আমি উল্লেখ করব লাগিব যে সাতগী শিক্ষক শিক্ষয়িত্রীক জেরার কারণে যা কালি প্রায় আট ঘন্টা জেরা করা হয়েছিল আর জেরা করার পিছত ঘরলে যাব দিয়া হয়েছিল লগতে যি তিনি ছাত্র এই তিনি ছাত্রক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে আর সমগ্র ঘটনাক লো পেলায় আজি আদালতর হাজির করার কথা নেকি তিনি ছাত্র আজি আদালত তিনি ছাত্রক লগতে যি মরণোত্তর পরীক্ষার কারণে গুয়াহাটি জিএমসিএইচ লৈকে প্রেরণ করা হয়েছে ভবেশ ডেকার মৃতদেহ লগতে উল্লেখ করব লাগিব যে যি সমগ্র ঘটনা সংঘটিত হয়েছিল এই ঘটনা সংঘটিত যোৱাকালিৰ দিনটোত কিন্তু শিক্ষক শিক্ষয়িত্রীর পর্যাপ্ত উপস্থিত আছিল এই কথাও এতিয়া পোহরলে আহিছে কারণ বিদ্যালয়খন 17 গৰাকী শিক্ষক শিক্ষয়িত্রী আছে ইয়াৰ ভিতৰত মাত্র 7 গৰাকী শিক্ষক শিক্ষয়িত্রীহে উপস্থিত আছিল যোৱাকালিৰ দিনটোত কালি পরীক্ষাও চলি আছিলে যোৱাকালি পরীক্ষা নাছিলে আজি পরীক্ষা আছিলে আর যোৱাকালি পরীক্ষা নাছিলে কিন্তু পরীক্ষা নহলেও স্কুললৈকে শিক্ষক শিক্ষয়িত্রীসকল আহিব লাগে কিন্তু শিক্ষক শিক্ষয়িত্রীসকল অহা নাছিল সেইবাবে কারণ পরীক্ষা চলি থকা সময়সোৱাতে 17 গৰাকী শিক্ষক শিক্ষয়িত্রীর মাত্র 7 গৰাকী উপস্থিত আছিলে 10 গৰাকী নাছিলে তাৎপর্যপূর্ণ কথা আর দ্বিতীয় কথাটো আর একটা কথা জানিম যে যেহেতু তেওঁর ইতিমধ্যে কোৱা হৈছে যে যেটো মৃতদেহ চাই প্রত্যক্ষ বাহিরের পৰা কোনো ধরনের তেনেকুৱা আঘাত দেখা নাই বলেও কিছু কথা ওলাইছে বা এটা আসুরৰ দাগহে আছে অর্থাৎ ইন্টারনেল কিবা হওয়ার সম্ভাবনায় অধিক আজি মরণোত্তর পরীক্ষার রিপোর্টত জানিব পৰা যাব নিশ্চয় পাপড়ি আজি মৰণোত্তৰ পৰীক্ষাৰ পিছতে জানিব পৰা যাব যে সমগ্ৰ ঘটনা আচলতে কি ধৰণে হৈছিলে বা তদন্তৰ পিছত আৰক্ষী তদন্তৰ পিছত পোহৰলৈ আহিব কিন্তু এটা কথা বাৰম্বাৰ আচলতে প্ৰশ্ন উত্থাপন হৈছে যে সেই সময়ত ঘটনাটো হোৱাৰ সময়ত কিন্তু শিক্ষক শিক্ষয়িত্রীসকলৰ অৱহেলাটো কিন্তু বাৰম্বাৰ গাঁৱৰ ৰাইজ বা মিতৃ মাতৃয়ে কিন্তু অভিযোগ কৰিছে নিশ্চয় নবজ্যোতি কারণ শিক্ষক শিক্ষয়িত্রীর অবহেলা আছে তার উপরই 3 গৰাকী ছাত্র যার বিরুদ্ধে ইতিমধ্যে বহুবার কয়ো থকা হয়েছে আগরে পৰা অশান্তি করে আছে সেই 3 গৰাকী ছাত্রক গ্রেপ্তার করেছে কিবা মত দিছে নেকি কিবা কৈছে নেকি গোটেই ঘটনাটো সন্দর্ভত কত মারপিট হয়েছিল কি হয়েছিল যেহেতু আরক্ষী তদন্ত করে আছে আরক্ষীয়ে সোধপোছ করেছে আরক্ষীর লগত আছে গতিকে সংবাদ মাধ্যমের আগত একো কোৱা নাই ধন্যবাদ জানাইছো নবজ্যোতি মহন্ত গরমের বাবে মহানগরী বিদ্যালয় বন্ধ ঘোষণা আজিরে প্রায় 27 সেপ্টেম্বরলৈকে গুয়াহাটীর সকল বিদ্যালয় বন্ধ থাকিব গরমের বাবে অসুস্থতা অনুভব করেছে বহু ছাত্র ছাত্রী অভিভাবকর আহ্বানের পাছতে বন্ধ ঘোষণা বিদ্যালয় কামরূপ মহানগর জেলা বন্ধ থাকিব সরকারি বেসরকারি বিদ্যালয় জেলা আয়ুক্তর সম্মতিত সর্বশিক্ষা অভিযান মিশনের বন্ধ ঘোষণা করা হয়েছে উল্লেখযোগ্য যে প্রশাসনে বিদ্যালয় বন্ধর জাননী জারি করার পিছতে গুয়াহাটীকে ধরে রাজ্যের অন্যান্য প্রান্ত ধুমুহা বরষুণ আহিল আজিও উষ্ণতা বৃদ্ধির আশঙ্কা করা হয়েছিল যদিও বরষুণের পিছত উষ্ণতা কিছু হ্রাস পাইছে প্রশ্ন হয়েছে যে প্রশাসনে বারে বারে কিয় জাননী দিয়াত পলম করে ইতিমধ্যে কেবাদিনও ধরে অত্যাধিক গরমের বাবে জুরুলা হল ছাত্র ছাত্রীসকল কিন্তু সেই সময় কোনো ব্যবস্থা নললে আনহাতে বন্ধর জাননী জারি করার পূর্বে বতর বিজ্ঞান কেন্দ্রের সঙ্গে আলোচনা নকরে নেকি প্রশাসনে যদি বরষুণ অহার আগজননী আছিল তেন্তে কিয় হঠাৎ জাননী জারি করলে পূর্বেও একে উদাহরণ আছে প্রশাসনের গরমের বাবে জাননী জারি করার পিছতে বরষুণ আহে আর তাপমাত্রা হ্রাস পায় আনকি সোশ্যাল মিডিয়াতো সুর গলে বুধি বরষুণ গলে জাপির দরে এটা প্রশাসন ব্যবস্থা সমালোচনা করেছে বহুতে আনহাতে অধিকাংশ বিদ্যালয় সমূহীয়া পরীক্ষাও চলি আছে কিন্তু হঠাৎ প্রশাসনে বন্ধর জাননী দিয়াত বিপাঙত পড়েছে এটা বিদ্যালয় কর্তৃপক্ষের ছাত্র ছাত্রী সকল ইফালে রাজ্যত অনাগত 4 দিনলৈকে বরষুণের আগজাননী আছে ঠাই বিশেষে বিজুলি ঢেরে কণীরে বরষুণের সম্ভাবনা বতর বিজ্ঞান কেন্দ্রের প্রতিকূল বতরের বাবে রাজ্যের 16খন জিলাত ইয়েলো এলার্ট জারি করা হয়েছে 12 ঘণ্টার ভিতর কামরূপ মহানগর জেলা কামরূপ জেলা ধুবুরী দক্ষিণ শালমরা মানকাছর কোকরাঝাড় গোয়ালপাড়া মরিগাঁও নগাঁও যোরহাট শিবসাগর চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া কাছাৰ হাইলাকান্দি আর করিমগঞ্জ জেলাত বরষুণের সতর্কবাণী জারি করেছে আজাৰাস্থিত বতর বিজ্ঞান কেন্দ্র আন্তঃৰাষ্ট্ৰীয় খবৰ লেবাননত ইজৰাইলৰ সৰ্ববৃহৎ বিমান আক্ৰমণ গাজাৰ পিছত হিজবুল্লাৰ বিৰুদ্ধে চলোৱা বিমান আক্ৰমণত নিহত হৈছে প্ৰায় 500 লোক দক্ষিণ লেবাননত সোমবাৰে নিশা ইজৰাইলৰ যুদ্ধ বিমানে ধাৰাসাৰ বোমা বৰ্ষণ কৰে এই বোমা বৰ্ষণৰ ফলত বহু অট্টালিকা মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হৈছে 1650 জনৰো অধিক লোক আহত হৈছে বিমান আক্ৰমণত আহতসকলৰ ভিতৰত শিশু আৰু মহিলাৰ সংখ্যা 100তকৈও অধিক ইতিমধ্যে ধ্বংসস্তূপৰ তলত বহু লোক আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে ইজৰাইললৈ লক্ষ্য কৰি হিজবুল্লাই শ শ ৰকেট নিক্ষেপ কৰি আহিছিল
ধারাবাহিকভাবে ইসরায়েল আর লেবাননের উত্তর দিকে প্রায় সরু সরু আক্রমণ সংঘটিত হয়ে আছে যার পরিপ্রেক্ষিতত লেবাননের হিজবুল্লাহ গোটর বিরুদ্ধে ইসরায়েলে বিগত কেবাদিনও ধরে চলাই আছে কৌশলী আক্রমণ ইয়ার পূর্বে ওয়াকি টকি আর পেজার বিস্ফোরণ ঘটায় ইসরায়েলে হত্যা করেছিল হিজবুল্লার কেবাজনো শীর্ষ নেতৃত্ব ইয়ার পাছত হিজবুল্লাহ ইসরায়েলের বিরুদ্ধে প্রতিশোধ লওয়া হব বলে ঘোষণা করেছিল জুলাই মাহত হিজবুল্লার শীর্ষ অধিনায়ক ফৌদ শুক্রক হত্যা করেছিল ইসরায়েলে ইয়ার পাছতে ইসরায়েললৈ লেবাননের ভূখণ্ডের এশরও অধিক রকেট নিক্ষেপ করেছিল হিজবুল্লাই ইফালে ইসরায়েলে লেবাননত চলা আক্রমণক উদ্বিগ্ন রাষ্ট্রসংঘর সচিব প্রধান এন্টনিও গুটেরেস ইসরায়েলের আক্রমণাত্মক রূপে সমগ্র মধ্যপ্রাচ্যকে যুদ্ধের দিকলে টানি নিব আনহাতে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানাহু লেবাননের জনসাধারণক উদ্দেশ্যে প্রেরণ করেছে বিশেষ বার্তা আমার যুদ্ধ আপনার বিরুদ্ধে নহয় আপনার ক্ষতি হব পড়া স্থানের পর আঁতরি যাও যিসকলে আমার নাগরিকক লক্ষ্য করে অস্ত্র শস্ত্র মজুত রাখিছে আমার নাগরিকক আক্রমণ করেছে তেওঁলোকৰ বিরুদ্ধেহে আমি ব্যবস্থা লৈছো আপনার ঘর হিজবুল্লার অস্ত্র শস্ত্র লুকাই থাকলে সুবিধা নিদিব বলে কলে ভিডিও বার্তাটুত খবর আর আছে সময় বিরতি